Welcome back to my channel Devos Blog. Aji apnalokor modot eta notun video loi hati hoisu hi. Aji eta notun science experiment apnalokor modot loi aisu. Aru ei science experiment tu mo apnalokor modot kori dekhom. Kotike iar karone ki ki bostu lagibo mo apnalokor dekhobol loisu. Kotike ahoksun chao video tu. Ei bo ekhon ekhon scissor AC. Edal katar dekise. Edal katar loisu. Edal scale edal loisu measurement koribo karone. আৰু এখন এখন সিম্পল গ্ৰাফ পেপাৰ দেখিছে আপোনালোকে গ্ৰীন গ্ৰাফ পেপাৰ এখন লৈছো এটো হল ট্ৰান্সপৰেন্ট শীট দেখিছে ফাইলৰ কভাৰ এখন আৰু পেন্সিল এটা লাগিব ইয়া পেন্সিল লিখিছে মই জমা কৰি লৈছো এটো এটা মার্কার পেন দুটা লৈছো আৰু এটো এটা সিম্পল সেলোটেপ এতিয়া সব মই স্কেল ডালৰ সহায়ত ইয়াত মই গ্ৰাফত দেখিছে 1 সেমিমিটাৰ মেজাৰমেন্টত এটো এটা আঁকি লৈছো ইয়াৰ পিছত মই 3.5 সেমিমিটাৰ মেজাৰমেন্টত মই ইয়াৰ মাজেদি এডাল ড্ৰ কৰি লৈছো ইফালে 3 এটো ফালে 1 2 আৰু 3 আঁকি ল'লো ইয়াৰ আপোনালোকে দেখিছে এই শ্বেপটোৰ ওপৰত মই ট্ৰেন্সপাৰেণ্ট শ্বীটটো দি এনেকে এই সেম সাইজৰ মই চাৰিটা ট্ৰেন্সপাৰেণ্ট শ্বীটৰ টুকুৰা বনাই লৈছোঁ এতিয়া চাওক মই চাৰিটা পিচ 1, 2, 3, 4 এই চাৰিটা পিচ এইটোৰ চাইজত কাটি ল'লোঁ এয়া চাওক মই এই দুটা এতিয়া আঠা লগাই বনাই পেলালোঁ গতিকে এতিয়া আমি এক্সপেৰিমেণ্টটো আৰম্ভ কৰিম এতিয়া চাওক মই বনোৱা এইটো ইয়াৰ ওপৰত দি দিছোঁ মোবাইলত এনেকৈ দি দিছোঁ আপোনালোকে দেখিছে এতিয়া মই লাইট অফ কৰি দিম